এই হেমন্ত মোৰ হৈছে এই ভাইটি আৰু মোদী মোদী হৈছে মোৰ ভণ্টি আকৌ এইবাৰ হাতখন জিকি পৰা হাতে যেতিয়া টিপিছোঁ তোমাতকৈ হাতখন জিকি পৰে পিয়াজ নব সময় চকী এখন আনা চকী এখন আনক বৰ এবাৰ তুমি সেই কোনটো পাৰ্টি জিকিলে ভাল পাবা এই বিজেপি জিকিলে ভাল পাবা নে এই কংগ্ৰেছ জিকিলে ভাল পাবা সেইটো কোৱা মই বিজেপি জিকিলে ভাল পাম আৰু কংগ্ৰেছনো কি আৰু বিজেপিয়ে আগৰ পৰা আহি আছে আৰু অঁ আৰু পিছত তুমি ভোটনো কাক দিলা এই হাতত দিলালেহে ফুলত দিলা হয় যোনটো জিকে তাকে দিলোঁ আৰু মই যে জিকে তাকে দিলোঁ এইবাৰ খুব ভাষা বৰষুণ নহয় জানো এইবাৰ সেই ফুলে ফুলিব আৰু গোটেইখন বৰষুণ নেৰা নেবাৰ বৰষুণ দিয়ে থাকে হয় দে হয় দে দিয়ে আছে বাৰু এইবাৰ ফুলে জিকিব যেন লাগিছে বাৰু আগৰ পৰা ফুলে জিকি আহিছে আৰু মই আমাৰ গোটেইখিনিকে সেই ফুলতে ভোট দিয়ালোঁ হয় নেকি মোৰ কথা আমাৰখিনিও ফুলতে দিছোঁ বুলি কৈছে মই খালি কিহত দিলোঁ সেইটো নকওঁ তুমি বেয়া নাপাবা দেই বুজানে বোলো দেখাক দেখি মোবাইল এটা ললো এতিয়া আমাৰ চলাবলৈ কাৰণে জানো নহয় হয় মোৰ ল'ৰাটো সেই মোবাইল এটা দে দে কৈছো মোকো নিদিয়ে নহয় এইটো কোনে দিলে হয় তোমাক এইটো মোৰ সেই ছোৱালীজনী আমাৰ এইবোৰ নিদিয়ে বোৱাৰী আছে নাই বোৱাৰীবোৰ দিবলৈ মানা কৰ আমাৰ ল'ৰাটো বোৱাৰীজনীয়ে কথা শুনাই শুনাই মোক বেয়া পৰা কৰি দিলে ল'ৰাটোৱে নিজ ফটি দেখিব নোৱাৰে মোকেও আৰু বৰ দুখৰ কথা আবিকেইটা নিবা সেই বৃদ্ধাশ্ৰমলৈহে যাবগৈ লাগিব আৰু দুদিনমানৰ পাছত ঠিক নাই দেই আজিকালি বোৱাৰীবোৰ বিশ্বাস কৰিব নোৱাৰি নহয় বহুত দিন অহা নাই আমাৰ ভাকলি হেৰি ভাকলি বৌদ ঘৰলৈ অহা নাই বোলো আজি কৈ আহোঁ দে সৰুটো গগৈ বুঢ়া আহিলে আমাৰ ঘৰ ফালে দেখিলে বুঢ়া এতিয়া কি কি গাব ঠিক নাই ঠিক নাই ঠিক নাই বুঢ়া বেলেগ আহক অঁ দুইজনী দুজনী বহি মেল মাৰিছে এজনী কোন ধৰিব পৰা নাই নহয় আকৌ পাছফালৰ পৰা চশমাখন পিন্ধিলেও ধৰিব ন যাওঁচোন কোন হওক ঘৰত চাহ টুপিও খাবলৈ পোৱা নাই কিন্তু একো নাই অকল গুড় সুদা গুড়ৰ লগত চাহ খাবলৈ পাইছোঁ এটা ধেৰ ভাল ভাল থাকে ভাকলি বাইদেউ ভাকলি বাইদেউ তুমি হে নেকি ধৰিবই পৰা নাই বোৱাৰী নে জীয়ৰী নে বোলো গাভৰু নে বুঢ়ী মোক গাভৰু গাভৰু লাগিছে নে দেখিবলৈ অকণমান অঁ কেতিয়া আহিলা হ'ল অকণমান দেৰি পিয়াজ নব সময় চকী এখন আনা চকী এখন আনক বৰ দিওঁ বৰ নহয় অ এই চপিয়াত বহিব নোৱাৰ বিষা কঁকাল তৰকে ধৰ তোমালোক মাইকী মানুহ এনেকে হালি হালি ভাত বনোৱা শাক বনোৱা অ ইষ্টাইল নহয় অ বৰ দেউ সেই কঁকালৰ বিষ এই কত কষ্ট কৰা মানুহ নহয় জানো আগতে এই দুই তিনি বিঘা মাটি অকলে গৰুৱে হাল বাওঁ হে এই হাল বাই খেতি কৰোঁ এই কোৰ মাৰোঁ বেঙেনা খেতি কবি খেতি কিমান খেতি কৰিলোঁ এতিয়াহে যেনিবা এই খেতি নকৰোঁ ল'ৰাকেইটাই চাকৰি বাকৰি পালে ষ্টাইল বুলি নক'ব আৰু বেয়া লাগে নহয় হেৰি এই কি আলোচনা পাতিছে চাপিছা বিয়নি মেল পাতি হাতখন জিকি পৰে হাতে যেতিয়া টিপিছোঁ তোমাতকৈ হাতখন জিকি পৰে পানীও ইমান আছে ইমান আছে এইবাৰ
ফুলে ফুল পা আকো হাতখন এনেকে ছিঙি পেলাব পাৰি নহয় আকো ফুলে আকো হাত ছিঙিব নাই নহয় এবা হেৰি ফুলে ফুলে ফুলিব হয় না তৰুণ গগৈ গগৈ দিনৰ পৰা এই হাততে দি আহি মোৰ গগৈ মানুহ হেৰি তৰুণ গগৈ মানুহ আহোম মানুহ কিন্তু সেনেকুৱা নকৰে আকৌ দেই এতিয়া যিখন হেৰি এই হিমন্ত বিশ্ব শৰ্মা সেইখন বামুণ গোটেইখন লটি ঘটি কৰিম একো গম পাইছে নাই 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 সেইবোৰ একো নাই মোৰ হেৰি এই হেমন্তই দিলে সেই ঘৰটো অৰুণোদয় আঁচনি পাইছোঁ সেই হেমন্তৰ লগতেহে মোৰ সেই সংঘৰ্ষৰ দিনত সেইবোৰ দিছে বাৰু ঘৰো নিদিলে একো নিদিলে আৰু ৰাস্তাটো চাই চাই বাৰু কেতিয়াবা গোটেই ৰাস্তা আগতে কেনেকুৱা এতিয়া কেনেকুৱা আৰু আৰু সেই নদী বান্ধটো কথা আগতে মোৰ ঘৰটো কেনেকুৱা আছিলে এই দাইল এইফালে তলত পানী থওঁ ওপৰৰ পৰা ওচৰ ওচৰ কিবা দাইলত পানী নিদিলেও হয় এনেকুৱা অৱস্থা অঁ এতিয়া সেই ঘৰটো পাইহে মই এই গোটেই এখন ফিট ফিটা বনাই নিজিকিলেও হাতে পদুম ছিঙি পেলাম এনেকুৱা শক্তি আছে আকৌ তুমি তেনেকুৱা কৰিলে নহ'ব নহয় গম পাইছা না তুমি তেনেকুৱা তুমি কি কোৱা মই সেইটোৱে কৈছো আৰু হাত নিজিকে কেতিয়াও নিজিকে হাত কৰিলে নিজিকিব জিকিব লাগিব আপুনি সেই জিকিব লাগিব ক'লে নহ'ব নহয় আপুনি যিমান ক'লেও নিজিকে কংগ্ৰেছ নিজিকে কেতিয়াও হেৰি কি কয় এইটো মোৰ বৃদ্ধ পেঞ্চনটো দেই বৃদ্ধ পেঞ্চনটো মই সেই কংগ্ৰেছৰ দিনত অতখন দৌৰ মাৰিলোঁ ওলৈও গৈছোঁ তলৈও গৈছোঁ হয় নেপালোঁ নহয় এইবাৰ আকৌ মোক সেই ঘৰতে দি থৈ গ'ল সেই হেমন্তই বুজিছানে তুমি তেনেকৈ ক'লে নহ'ব নহয় দেই কি হেমন্ত হেমন্ত কৈছা এই হেমন্ত তোমাৰ কি হয় মোদী তোমাৰ কি হয় হা এই গগৈ হেৰি এই কি বুলি কয় তৰুণ গগৈ মোৰ সেই আহোম বংশ হয় আকৌ সেই হেমন্ত মোৰ হৈছে এই ভাইটি আৰু মোদী মোদী হৈছে মোৰ ভণ্টি আকৌ কি ভণ্টি মোদী কেতিয়াবা ভণ্টি হ'ল হয় কি হয় আকৌ ভণ্টি অঁ নহয় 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 মোৰ ভুল হৈ গৈছে সেই ভণ্টি নহয় অ' সেই মোদী মোদী মোৰ হেৰি ভকত মোক ভকত দেই মোৰ মোৰ ভকত মোদী অঁ মোৰ ভকত অঁ তোমাৰ ভকত নি মোদী অঁ আমি ভকত পাতিলোঁ নহয় তেতিয়াৰ পৰাই আকৌ মই যেতিয়াৰ পৰা এইবোৰ বিজেপিৰ পাছে পাছে ঘূৰিছিলোঁ তেতিয়াৰ পৰাই হয় নি তেতিয়া মোদীক খুজি কেইটামান বস্তু সৰকাৰ বা নোৱাৰা জানো তুমি ভকতক এনেকৈ ক'লে নহ'ব নহয় হে এই কংগ্ৰেছ চৰকাৰ দিনত আজিৰ নিচিনা গৰম হৈছিলে জানো হে আজিৰ নিচিনাকৈ শিল বৰষুণ পৰিছিলে জানো হে এই বতাহ ধুমুহা আহিছিলে জানো এই আলু পিঁয়াজৰ দাম কাপোৰ কানিৰ দাম জানো সেই আগৰ নিচিনাকৈ বাঢ়িছিলে কংগ্ৰেছৰ দিনত হা এই বিজেপিৰ দিনতহে আছে গোটেইখন লটি ঘটি কৰি মাৰিব বিজেপি চৰকাৰে গোটেই বেছি হেক কৰি পেলাইছে এই ইমান দাম বস্তু পাতি ইমান দাম হে এই শাক পাচলি খেতি কৰিব নোৱাৰি আমি বেপাৰীবোৰে পাওঁ এই খেতিয়ক খেতিয়কবিলাকে এই সস্তা পাওঁ এই যোনবিলাকে বিকিব এই সেইবিলাকেহে আকৌ বেছিকৈ পায় পইচা হে এই তোমালোকে সেইবোৰ বুজি নোপোৱা অৰুণোদয় আঁচনি এই বৃদ্ধ পেঞ্চন আঁচনি এই এই পকা ঘৰটো আহে দিব দুচপোৱামান ইটা সেইটো পাই তোমালোকে সন্তুষ্ট হৈ থাকা এই এইবোৰ লগত নহ'ব দেই এই মাইকী মানুহৰ লগত তৰ্ক কৰাতকৈ এই মই যোৱাই ভাল চাৰিটুপিকে খাম আৰু ঘৰত অকল সুদা দিওঁ বহা বহা চাহ অকণমান খাই যোৱা এইবিলাক কৰিব নোৱাৰো দেই এই তৰুণ গগৈ অপমান মই সহি থাকিব নোৱাৰো গগৈ বুঢ়াটো ফুটনিটো চা ফুটনিটো কেনেকুৱা ফুটনি মাৰি থৈ গ'ল এই এই নিজৰ বোলে জাতীয় জাতীয় গগৈয় বোলে আহোমৰ বুঢ়াটোৱে ঠিকে কৈছে পাই সঁচাকে ঠিকে কৈছে নেকি গগৈ বুঢ়াটোৱে নাই নাই কোনো ঠিকে কোৱা নাই আৰু তুমি ক'ত ভোট দিলা মই সেইটো জনা গ'ল আৰু দেই তুমি ক'ত ভোট দিলা সেই ইমানখিনি দিলে বুঢ়াটো সন্তুষ্ট নহ'লে ৰাস্তাই পদূলিয়ে গোটেইখন দিলে এই এতিয়ানো আৰু কি বাকী থাকিলে হয় দে সেইবোৰ দিলে নহ'ব নহয় বস্তুবোৰ দাম বঢ়াই দিছে নহয় আমাৰ পইচা পাতি নথকা তুমিও একে হ'লা তুমিও একে হ'লা একেবাৰে গগৈ বুঢ়াৰ লগতে হ'লা বেছি আৰু একদম নাই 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 হ'ব এনেকৈ হ'লে এই ভাকলি মই যাওঁগৈ আৰু দে আৰু যোৱা যদি যোৱা আজি আহি চাহ তাহ নোখোৱাওঁ একো
এই হেৰি লেংকুচ লেংকুচকৈ যাওঁতে যাব, তাই আকৌ ফুটনিটোৱে আকৌ কিমান বেছি, এডখৰপৰাই মই চাহ খুৱাম, অতখিনি হেৰি কথাবোৰ কৰি থৈ গ'ল, কাকো চাহ দিবলৈ নাই, কাকো চাহ দিবলৈ নাই, অঁ কৈ দিলোঁ। এই ৰাইজ দেখিলে নহয় এতিয়া হেৰি আমাৰ নিজৰ মাজতে অকা মিলা, গোটেইখন বেয়া পোৱা আৰু বেয়া পুই, ইহঁতে আকৌ ওপৰত ভালেই হৈ থাকিব, আমিহে সেই তলখিনি মৰিবলগীয়া হৈছে। এই ৰাইজ বেয়া চেয়া নেপাব আৰু দেই, এইটো কেৱল ভিডিঅ' মনোৰঞ্জনৰ বাবেহে, অঁ এই এনেই চাবলৈ কৰিবলৈ আৰু ভাল লাগে আৰু। অঁ কথা এটা পাহৰি থাকিলোঁ নহয়, এই আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে শ্বেয়াৰ কৰিব, লগতে সেই কমেণ্ট কৰিব, তাৰপিছতে আৰু আমাৰ ভিডিঅ'বোৰ চাই থাকিব।